ভাপত দিয়া মাছ কোনে কোনে খাই ভাল পায় মই বনালোঁ ভাপত দিয়া মাছ মই মোৰ ষ্টাইলেৰে বনাইছোঁ ৰাতিপুৱাই মানুহজনে আনিছিলে মাছটো ডাঙৰে আছিলে ভকুৱা মাছ হয় তো ভাবিলোঁ আজি ভাপত দিয়ে খাওঁ সেইটো কাৰণে গোটেই ৰেডি কৰি ল'লোঁ আৰু বনাবৰ কাৰণে প্ৰথমতে মাছখিনি ধুনীয়াকৈ ধুই পখালি লৈ নিমখ আৰু হালধি দি পেলাই প্ৰথমতে সানি ল'লোঁ তাৰপিছত এফালে যিখিনি মেৰিনেটৰ কাৰণে লাগে বস্তুখিনি যোগাৰ কৰি ল'লোঁ আদা নহৰু তাৰপিছত কেঁচা জলকীয়া বগা সৰিয়হ ক'লা সৰিয়হ এনেকৈ দি পেলাই ধুনীয়াকৈ পেষ্টটো বনাই ল'লোঁ লৈ মাছখিনিত দিলোঁ তাৰপিছত অকণমান কেঁচা সৰিয়হৰ তেলো দিলোঁ তাৰপিছত অকণমান মই নেমু টেঙা চেপিও দিলোঁ নেমু টেঙাটো অপশ্যনেল হয় দিবও পাৰে বা নিদিবও পাৰে দিলে মানে অকণমান টেঙা টেঙা হেৰি এটা আহে ভাইবছাৰে ভাল লাগে খাই তাৰপিছত ধুনীয়াকৈ এনেকৈ দিলোঁ দি পেলাই ধুনীয়াকৈ মাছখিনি যাতে সোমাই যায় তেনেকুৱাকৈ মানে সানি পেলাই মই 15 পৰা 20 মিনিট সময় ফ্ৰিজত ধুনীয়াকৈ থৈ দিম ঢাকি পেলাই থৈ দিম তাৰপিছত এয়া দেখিছেনে তাৰপৰা 15-20 মানত পাছত উলিয়াই আনি পেলাই মই কলপাতত দিছোঁ কিছুমানে ডাইৰেক্ট বাতিত দি দিয়ে তাৰপিছত মই আকৌ ভাবিলোঁ কলপাতটো যিহেতু আছে সেইটো কাৰণে মই কলপাতত দিলোঁ কলপাতত এপিচ এপিচকৈ এনেকৈ বান্ধি দিলোঁ তাতে কেঁচা জলকীয়া আৰু ধনিয়া দিছিলোঁ তাৰপিছত নেমু টেঙা এডোখৰ এনেকৈ পাতলাকৈ কাটি পেলাই দিছিলোঁ সেইটো বাকলি সতি দিছোঁ তাৰে এক্সট্ৰা ফ্লেভাৰ এটা আহে তাৰপিছত ধুনীয়াকৈ গোটেই কেইপিচ মাছ এনেকৈ এটা এটা টোপোলা কৰি পেলাই বান্ধি ল'লোঁ আপোনালোকে যদি কলপাত নাথাকে এনেকৈ একেলগে টিফিন বাতি বা তেনেকুৱা ধৰণৰ কিবা যদি সুবিধা থাকে আপোনালোকে তেনেকৈও দিব পাৰে মই আজি এনেকৈয়ে বনালোঁ দি কুকাৰতে ষ্টেণ্ডডাল দি পেলাই ষ্টেণ্ডডালৰ ওপৰতে এটা এটাকৈ দিলোঁ মই দেখিছোঁ প্ৰথমতে হেৰি কলপাতত বান্ধিছোঁ তাৰপিছত মোক ফইল পেপাৰ আনি থোৱা আছিলে ফইল পেপাৰে দি মেৰিয়াই দিছোঁ যিহেতু মই বাতি চাতিত বা তেনেকুৱা ধৰণৰ একো হেৰিত দিয়া নাই ন যাতে তাৰ পৰা ৰসটো যাতে ওলাই নপৰে তো তাৰ কাৰণে মই ফইল পেপাৰত বান্ধি দিলোঁ দি 5-6টামান হুইচেল মাৰিবলৈ দিলোঁ যিহেতু মাছটো অলপ ডাঙৰ হয় তো সিজিবলৈও অকণমান টাইম লাগিব সেইটো কাৰণে মই 5-6টামান হুইচেল মাৰিবলৈ দিলোঁ দি পেলাই অলপ দেৰি ল' ফ্লেমত থৈ দিলোঁ তাৰপিছত থৈ পেলাই মানে 15 মিনিটমান ৰাখিছোঁ আৰু ল' ফ্লেমত তাৰপিছত আৰু ধুনীয়াকৈ মই খুলি দিছোঁ খুলি দি পেলাই উলিয়ালোঁ চাওকচোন ইমান ধুনীয়া হৈছে আৰু ইমান ধুনীয়া এটা গোন্ধ আহিছে নহয় মানে কৈছোঁ নহয় খাবলৈ বেলেগ টেষ্টি হৈছে মাছটো তেলীয়া আছিলে আৰু কৈছোঁ নহয় এনেকুৱা টেষ্টি হৈছে নহয় ভাবিব নোৱাৰা তাৰপিছত আৰু আজি চিম্পলকৈ এনেকৈ আৰু ভাজি আৰু সেয়া ভাপত দিয়া মাছেৰে এনেকৈ খালোঁ ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে যদি ভাল পালে লাইক এটা কৰিব কমেণ্ট এটা কৰি জনাব আৰু পাৰিলে শ্বেয়াৰ এটাও কৰি দিব আৰু যদি প্ৰফাইলটো ফ'ল' কৰা নাই ফ'ল' কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' যেতিয়া মই আপলোড কৰোঁ তেতিয়া যাতে সোনকালে পাই যায় আৰু ধন্যবাদ আকৌ এবাৰ সকলোলৈকে আজিলৈ ইমানতে লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে বাই বাই